নমস্কাৰ, মই জয়প্ৰকাশ শৰ্মাই নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2019 চনৰ জুন মাহৰ 5 তাৰিখ, অসমীয়া 1941 শকৰ জেঠ মাহৰ 21 তাৰিখ, বুধবাৰ শুক্লপক্ষ দ্বিতীয়া তিথি। দুপৰীয়া প্ৰায় 1 বজাৰ পাছত শুক্লা তৃতীয়া তিথি হ'ব। আদ্ৰা নক্ষত্ৰ ৰাতি 11:17 যোৱাত পুনৰ্বসু নক্ষত্ৰ হ'ব। গণ্ডযোগ আৰু কৌলবকৰণ। আজি জন্ম হলে জাতক জাতিকাৰ মিথুন ৰাশি, বৈশ্যবৰ্ণ, মানৱগণ, সাপৰ অস্থি আৰু মহেন্দ্ৰ যোগ হ'ব। ৰাতি 11:17 যোৱাত মিথুন ৰাশি, দেৱগণ আৰু বৰাহৰ অস্থি হ'ব। আজি যদি আদ্যাৰিটো হয় তেতিয়া কান্তাযোগ হ'ব। যাত্ৰাত দুপৰীয়া 1 বজালৈকে উত্তৰ দিশৰ বাহিৰে আন দিশত শুভ ফল পাব, উক্ত সময়ৰ পাছত একেবাৰে বেয়া। আজি বিভিন্ন শুভকৰ্মৰ বাবে অতি শুভ দিন। খাদ্যত আজি ভেকুৰী তিতা আৰু পটল নিষিদ্ধ। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে ইয়াত বিবৃত কৰা ৰাশিফলসমূহ হ'ল সম্পূৰ্ণ সাৰ্বজনীন। এই বিষয়ে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত বিতং বৰ্ণনা দিয়া হৈছে। ৰাশি অনুসৰি উল্লেখিত শুভফলসমূহ উপভোগ কৰি সুখী হওক আৰু অশুভ ফলসমূহৰ প্ৰতি সতৰ্কতা অৱলম্বন কৰি আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু আনন্দময় কৰি গঢ়ি তোলক। আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ প্ৰথমতে আৰু সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহ। প্ৰথমতে মেষ ৰাশি। স্বাস্থ্যত সামান্য দুৰ্বলতা দেখা যায়, পুৰণা ৰোগৰ সামান্য অশান্তি অনুভৱ হ'ব পাৰে। অশুভ সংবাদ লাভ, কোনো উদ্দেশ্যমূলক কৰ্মত আশাভংগ, শুভ কৰ্মত অংশগ্ৰহণ আৰু অৰ্থ দ্ৰব্য আদি প্ৰাপ্তিত বাঞ্ছা পূৰণ। বিদ্যাৰ্থীয়ে যিকোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত শুভ ফল পাব, গুৰুজনৰ পৰা সন্মান আৰু অনুগ্ৰহ লাভ কৰিব পাৰিব। প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব, উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিলেও সংবাদ লাভত আশা থাকিব। মেষ ৰাশিৰ জাতকৰ শুভ ফল অধিক। পাৰিবাৰিকত বিভিন্ন উৎসৰ পৰা অৰ্থাগম, ধন সম্পদ আৰু বাঞ্ছিত অলংকাৰ ক্ৰয়ৰ যোগ আছে। বন্ধুৰ আগমন। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া, শুভ সংখ্যা 7 আৰু 8 সংখ্যা অশুভ। বৃষ ৰাশি। স্বাস্থ্য উন্নত থাকিব। আজি আপুনি কোনো ব্যক্তিক বিশ্বাস আৰু প্ৰতিশ্ৰুতি দান কৰিব লগা হ'ব পাৰে। কৰ্ম পৰিৱৰ্তনৰ শুভ সংবাদ লাভৰ যোগ আছে। বিভিন্ন পৰিৱেশত অধিক অৰ্থক্ষয়ৰ যোগো বিদ্যমান। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব, শুভ কৰ্মত অংশগ্ৰহণ, ভ্ৰমণ, মূল্যৱান দ্ৰব্য নষ্টৰ পৰা সাৱধানতা লোৱা উচিত। প্ৰেমত বন্ধুৰ সংগপ্ৰাপ্তিৰ যোগ আছে, কিন্তু বিভিন্ন বাধা, ধন আৰু মানহানিৰ পৰাও সতৰ্ক হোৱা উচিত। পাৰিবাৰিকত গৃহসুখ বৃদ্ধি, শুভ কৰ্মত ব্যস্ততা, হৰ্ষ, ভোগ আৰু বিলাস লাভৰ যোগ। আপোনাৰ আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 5 আৰু 8 সংখ্যা অশুভ। মিথুন ৰাশি। আজি আপুনি যিকোনো আঘাত আদিৰ পৰা সতৰ্কতা লওক। ধৰ্মীয় কৰ্মত ব্যয় আৰু ব্যস্ততা, কৰ্মৰ সুপৰিৱৰ্তন, কোনো সংবাদত চিন্তা বৃদ্ধি, সামাজিক পৰিৱেশত শত্ৰুৰ অশান্তি বৃদ্ধিৰ যোগ আৰু বিভিন্ন উৎসৰ পৰা ধনাগম। বিদ্যাৰ্থীৰ বিভিন্ন দিশত কৃতকাৰ্যতা থাকিব, কোনো সংবাদ লাভত আনন্দিত হ'ব পাৰিব, সৌভাগ্য লাভৰ যোগ আছে। প্ৰেমত ধাৰাবাহিকতা অব্যাহত থাকিব, বন্ধুৰ সংযোগ আৰু শুভ সংবাদ লাভ, নতুন প্ৰণয়ত চঞ্চলতা বৃদ্ধিৰ যোগ। পাৰিবাৰিকত পৰস্পৰৰ মাজত সাময়িক বিবাদৰ যোগ দেখা যায়, কিন্তু উত্তম বস্ত্ৰ লাভ আৰু ধন লাভৰ যোগো আছে। বিভিন্ন পীড়াত অধিক ধনক্ষয়ৰ যোগো বিদ্যমান। আপোনাৰ আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 6 আৰু 3 সংখ্যা অশুভ। কৰ্কট ৰাশি। শাৰীৰিক উন্নতি অব্যাহত থাকিলেও অকস্মাত অস্ত্ৰ আৰু জীৱ জন্তুৰ আঘাতৰ পৰা সতৰ্কতা লওক। দ্ৰব্য লাভত বাঞ্ছা পূৰণ, পুণ্য কৰ্ম, অনাদায় ধনৰ আদায় প্ৰাপ্তি হ'লেও ধন ক্ষয় অব্যাহত থকা দেখা যায়। বিদ্যাৰ্থীৰ বাঞ্ছিত সফলতাৰ বাবে অধিক পৰিশ্ৰমৰ প্ৰয়োজন আছে, নানা কাৰণত ধনৰ অপব্যয় আৰু ভ্ৰমণ কষ্ট। প্ৰেমত কমোন্নতি থাকিব, প্ৰিয় ব্যক্তিৰ সংগ লাভত সুখী হ'ব পাৰিব, কিন্তু বিভিন্ন কাৰণত অৰ্থৰ নাটনি অনুভৱৰ যোগো দেখা পোৱা যায়। পাৰিবাৰিকত চোৰ, দস্যুৰ তথা জুইৰ দ্বাৰা কোনো মূল্যৱান সামগ্ৰী নষ্ট হোৱাৰ পৰা সাৱধানতা লওক। গৃহ উন্নতি অব্যাহত থাকিব, শুভ ৰং বগা, শুভ সংখ্যা 3 আৰু 5 সংখ্যা অশুভ। সিংহ ৰাশি।
স্বাস্থ্য যদিও উন্নত থাকিব, তথাপিও জীৱ জন্তু তথা বিষাক্ত পানীৰ আক্ৰমণৰ পৰা সাৱধানতা লোৱা উচিত। কোনো সংবাদত দুখ আৰু দুশ্চিন্তা বৃদ্ধিৰ যোগো আছে। সম্পদ লাভ আৰু পুণ্যকৰ্মত যোগদানৰ যোগ। বিদ্যাৰ্থীৰ গতানুগতিকতা অব্যাহত থাকিব। সামাজিক কৰ্মত যোগদান আৰু সন্মানপ্ৰাপ্তিত আনন্দ লাভ ব্যাধিক্য যোগ। প্ৰেমত ধাৰাবাহিকতা অটুট থাকিব। বিভিন্ন পৰিৱেশত আনন্দ বৃদ্ধি, সুখ, সৌভাগ্য আৰু স্থান লাভ। পাৰিবাৰিকত গৃহ সুখ বৃদ্ধি। কোনো উদ্দেশ্যমূলক কৰ্মত কাৰ্যসিদ্ধিত সুখ বৃদ্ধি। বন্ধুৰ লগত মতানৈক্যৰ যোগ। আপোনাৰ আজিৰ শুভ ৰং বগা। শুভ সংখ্যা 9 আৰু 7 সংখ্যা অশুভ। কন্যা ৰাশি। আজি আপুনি অস্ত্ৰ, যান বাহন বা যিকোনো আঘাতৰ পৰা সতৰ্ক থকা আৱশ্যক। সামান্য উদৰ ৰোগৰ সমস্যাও অহাৰ আশংকা দেখা যায়। ধৰ্মীয় কৰ্মত ধন ব্যয় আৰু পুণ্য লাভ। কৰ্ম পৰিৱৰ্তন আৰু শুভ সংবাদ লাভৰ যোগ। বিদ্যাৰ্থীৰ বিদ্যাৰ পৰিৱেশ নিম্নমানৰ হলেও বাঞ্ছিত অৰ্থ তথা দ্ৰব্য লাভত আনন্দ লাভৰ যোগ আছে। বন্ধুৰ সংগ প্ৰাপ্তিৰ যোগো বিদ্যমান। প্ৰেমত প্ৰিয় বন্ধুৰ সাক্ষাৎ প্ৰাপ্তি, বাঞ্ছিত সংবাদ লাভ, কিন্তু মনোবাঞ্ছা সিদ্ধিৰ বাবে অপেক্ষা কৰক। পাৰিবাৰিকত গৃহ উন্নতি বৃদ্ধি, বিভিন্ন উৎসৰ পৰা ধন প্ৰাপ্তি, কোনো পৰিৱেশত উল্লেখযোগ্য সফলতা লাভৰ যোগো দেখা যায়। আপোনাৰ আজিৰ শুভ ৰং ৰঙা। শুভ সংখ্যা 5 আৰু 8 সংখ্যা অশুভ। তুলা ৰাশি। স্বাস্থ্যভাৱ উন্নত যদিও অকস্মাত অস্ত্ৰ, যান বাহন, জুই আদিৰ আঘাতপ্ৰাপ্তিৰ পৰা সাৱধানতা লোৱা আৱশ্যক। শুভ কৰ্মত যোগদান, বাঞ্ছিত সম্পদ ক্ৰয় কৰি আনন্দিত হ'ব পাৰিব। ব্যৱসায়ত উপাৰ্জন বৃদ্ধি আৰু সঞ্চয় লাভ। বিদ্যাৰ্থীৰ ধাৰাবাহিকতা অটুট থাকিব। বিভিন্ন পৰিৱেশত সন্মান আৰু যশস্যা বৃদ্ধি। উচ্চ ব্যক্তিৰ অনুগ্ৰহ লাভৰ যোগ আছে। প্ৰেমৰ পৰিৱেশ অনুন্নত, বিভিন্ন কাৰণত দুখ আৰু হতাশা বৃদ্ধি। বাঞ্ছিত দিনটোৰ বাবে অপেক্ষাৰ প্ৰয়োজন দেখা যায়। পাৰিবাৰিকত উন্নতি অব্যাহত থাকিব। অনাদায় ধনৰ আদায় প্ৰাপ্তি, গৃহত শুভ কৰ্ম, প্ৰিয় বন্ধুৰ সংগ লাভ, যশস্যা আৰু সন্মান বৃদ্ধিৰ যোগ। শুভ ৰং কফি। শুভ সংখ্যা 4 আৰু 1 সংখ্যা অশুভ। বৃশ্চিক ৰাশি। শাৰীৰিক কৰ্মোন্নতি অব্যাহত থাকিব। সম্পদ আৰু অৰ্থলাভত বাঞ্ছা পূৰণৰ যোগ আছে। সামাজিক ক্ষেত্ৰত শত্ৰুৰ অশান্তি বৃদ্ধি। পুণ্যকৰ্মত অংশগ্ৰহণ। বিভিন্ন ক্ষেত্ৰত অধিক ধনক্ষয়ৰ যোগ। চোৰৰ পৰা সাৱধানতা লওক। বিদ্যাৰ্থীৰ অতি উন্নত দিন। ৰাজহুৱা সন্মান প্ৰাপ্তিৰ যোগ আছে। অৰ্থ আৰু দ্ৰব্য লাভত আশা পূৰণ। ভ্ৰমণত আনন্দ। প্ৰেমত আনন্দ অব্যাহত থাকিব। সিদ্ধান্ত গ্ৰহণত নানা বাধা আৰু অশান্তি বৃদ্ধিৰ যোগো আছে। আপোনাৰ মান অক্ষত থাকিব। পাৰিবাৰিকত বাঞ্ছিত ধন প্ৰাপ্তি হলেও কোনো মূল্যৱান সম্পদ নষ্টৰ প্ৰতি সতৰ্ক হোৱা আৱশ্যক। সন্তানৰ পৰা আনন্দ লাভ। আপোনাৰ আজিৰ শুভ ৰং কমলা। শুভ সংখ্যা 9 আৰু 8 সংখ্যা অশুভ। ধনুৰাশি। আজি আপুনি পুৰণা ৰোগ বৃদ্ধি তথা জীৱ জন্তুৰ আঘাতৰ পৰা সতৰ্কতা লওক। জুইৰ পৰাও সাৱধান হোৱা উচিত। শুভ সংবাদ লাভ। পুণ্যকৰ্ম, অৰ্থ, দ্ৰব্য আদি নানা প্ৰাপ্তিত আনন্দ থাকিব, যদিও নানা কাৰণত ধনক্ষয়ৰ যোগো বিদ্যমান। বিদ্যাৰ্থীৰ বিভিন্ন পৰিৱেশত বাঞ্ছিত সফলতা লাভ কৰিব পাৰিব, যদিও অসৎ বন্ধুৰ সংগত সঞ্চিত অৰ্থ ব্যয়ৰ যোগ আছে। প্ৰেমত অতি উন্নত দিন এটা পাব। সৎ বন্ধু লাভ। স্বাস্থ্য চিন্তা বৃদ্ধিৰ যোগো বিদ্যমান। ধনুৰাশিৰ জাতকৰ শুভফল অধিক। পাৰিবাৰিকত কোনো বিশেষ উদ্দেশ্যত স্বজনৰ বিৰোধিতা। বিভিন্ন দিশত অৰ্থ ক্ষয়। সামাজিক কৰ্মত শত্ৰুনাশ আৰু বিজয় লাভ। আপোনাৰ আজিৰ শুভ ৰং বগা। শুভ সংখ্যা 3 আৰু 6 সংখ্যা অশুভ। মকৰ ৰাশি। স্বাস্থ্যভাৱ উন্নত থাকিব, যদিও যিকোনো আঘাতৰ পৰা সতৰ্কতা লোৱা আৱশ্যক। কৰ্ম পৰিৱৰ্তন, ধৰ্মীয় কৰ্মত ধন ব্যয় আৰু ব্যস্ততা, নানা বেমেজালিত কোনো কৰ্মৰ অসম্পূৰ্ণতাত মানসিক ক্লেশ বৃদ্ধিৰ যোগ। বিদ্যাৰ্থীৰ বিদ্যাৰ পৰিৱেশ নিম্নগামী। অকৃত কাৰ্যতাত দুখ আৰু হতাশা বৃদ্ধি। নানা কাৰণত সঞ্চিত ধন নাশ। প্ৰেমত বিশেষ উন্নতি দেখা পোৱা নাযায়। অবাবত ধন ক্ষয়। পৰস্পৰৰ মাজত ভুল বুজাবুজি। পাৰিবাৰিক উন্নতি অব্যাহত থাকিব। বাঞ্ছিত ধন আৰু দ্ৰব্য প্ৰাপ্তিত সুখ বৃদ্ধি। শুভ সংবাদ লাভত আনন্দ থাকিব। শুভ ৰং নীলা। শুভ সংখ্যা 3 আৰু 4 সংখ্যা অশুভ। কুম্ভ ৰাশি। আজি আপুনি বিভিন্ন আঘাতৰ পৰা অধিক সতৰ্কতা লোৱা উচিত। কোনো ক্ষেত্ৰত মানসিক আঘাতপ্ৰাপ্তিৰ পৰাও সাৱধান হওক। কৰ্ম পৰিৱৰ্তন আৰু দ্ৰব্য লাভত সুখ থাকিব। পুণ্যকৰ্মত ব্যস্ততা।
বিদ্যাৰ্থীয়ে বিভিন্ন দিশত বাঞ্ছিত সফলতা লাভ কৰিব পাৰিব, কিন্তু বন্ধুৰ সংগত অধিক ধন ক্ষয়ৰ পৰা সাৱধান সাৱধান হওক। প্ৰেমত গতানুগতিকতা অব্যাহত থাকিব। বন্ধুৰ সংগ লাভ হ'লেও মানসিক পীড়া বৃদ্ধিৰ যোগ আছে। স্বাস্থ্য চিন্তা অব্যাহত থাকিব। পাৰিবাৰিকত গতানুগতিক, কিন্তু সন্তানৰ স্বাস্থ্যৰ বাবে অৰ্থহানি যোগ, মানসিক উদ্বেগ আৰু ভ্ৰমণ। আপোনাৰ আজিৰ শুভ ৰং কফি, শুভ সংখ্যা 6 আৰু 9 সংখ্যা অশুভ। মীন ৰাশি। শাৰীৰিক কমোন্নতি অব্যাহত থাকিব। কোনো শুভ সংবাদ লাভত বাঞ্ছা সিদ্ধিৰ আশা থাকিব। উৎসৱত যোগদানৰ যোগ, কোনো বিশেষ উদ্দেশ্যত সফলতাত আনন্দ বৃদ্ধি, সাধু ব্যক্তিৰ সংগত সৌভাগ্য বৃদ্ধিৰ যোগো আছে। নানা কাৰণত ধন ক্ষয় বৃদ্ধি। বিদ্যাৰ্থীৰ উন্নত দিন, সৎবন্ধুৰ সংগ লাভ, ভ্ৰমণত আনন্দ, কোনো পৰিৱেশত মনোবাঞ্ছা সিদ্ধিত আত্মীয়ৰ সহযোগত সুখ লাভ। প্ৰেমত সামান্য চিন্তা থাকিলেও বন্ধুৰ সংগ প্ৰাপ্তিৰ যোগ আছে। নানা কাৰণত ধন ক্ষয় অধিক হ'লেও বাঞ্ছা পূৰণত আনন্দ থাকিব। শুভ দিন। পাৰিবাৰিকত গতানুগতিকতা অব্যাহত থাকিব। অৰ্থ আৰু দ্ৰব্য লাভত সুখী হ'ব পাৰিব। কৰ্মত ক্ষমতা লাভ আৰু সন্মান বৃদ্ধি। শুভ ৰং নীলা, শুভ সংখ্যা 3 আৰু 9 সংখ্যা অশুভ। শেষত এতিয়া ৰাশি সময়ত বিবৃত কৰা ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালোঁ। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে, বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা ৰুমালো ব্যৱহাৰ কৰিব পাৰে, অথবা তেনে ৰঙৰ সূতাও হাতত বান্ধি ৰাখিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিবলগীয়া সংখ্যা, যেনে আজিৰ তাৰিখটো যোগ কৰিলে 5 সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ল'লোঁ 4 পোৱা যায়। এতিয়া 5 আৰু 4 সংখ্যা দুটা যোগ কৰিলে 9 সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয়, তেন্তে ব্যৱহাৰযোগ্য আৰু সেইটো কৰ্মত আজি সফলতা আহিব বুলি ধৰি ল'ব পাৰি। যদি অশুভ হয়, তেন্তে সেইটো কৰ্মত সফলতা কমিব আৰু সেইটো সংখ্যা পৰিত্যাগ কৰা উচিত। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক আৰু আপোনাৰ মনোবাঞ্ছা সিদ্ধি হওক। আজিলৈ 12টা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।